নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি এটা বিশেষ ভিডিঅ' লৈ আপোনালোকলৈ আগবাঢ়িছোঁ। তো আজি দেখিছে, গম পাইছে, আৰু এই ভিডিঅ'টোত মই ভইচ অভাৰ কৰিছোঁ আৰু এই ভিডিঅ'টোত আপোনালোকক জনাম মোৰ দেউতাৰ কিছু কথা, যিখিনি কথা। তো ভিডিঅ'টো সম্পূৰ্ণকৈ চাব আৰু গম পাব। তে দেউতাৰ জন্ম হৈছিল 1946 চনৰ 5 অক্টোবৰত আৰু প্ৰাথমিক শিক্ষা গ্ৰহণ কৰিছিল আমাৰ ঘৰৰ ওচৰৰ এখন স্কুলত, নাম আছিল কামাৰীমুৰি বালিকা প্ৰাথমিক বিদ্যালয়। তো 1966 চনত চামতা উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ পৰা হাইস্কুল শিক্ষান্ত পৰীক্ষাত উত্তীৰ্ণ হয়। সেই বছৰতে পশ্চিম নলবাৰীত এখন মহাবিদ্যালয় প্ৰতিষ্ঠা হৈছিল, কামৰূপ মহাবিদ্যালয়। আৰু তাতেই প্ৰতিষ্ঠা বৰ্ষৰ প্ৰথম বৰ্ষ প্ৰতিষ্ঠা বৰ্ষত নাম ভৰ্তি কৰিছিল উচ্চতৰ মাধ্যমিকত, তেতিয়া আছিল IA। দুবাই চাউলে দিলে পানী চুয়ে দিয়া যথানু বলত কৰোঁ দিয়ে নম দুইবাৰ জল পাওঁ গান গাৰিব দুবাই নম এই তেৰস্থানী ঘটনা মাছ কুকুৰা প্ৰতিবাই নম এই খাৰি চলে কাপোৰ নম আগৰ জনা জল না আনাৰ চং জলম দম নম আৰু আচল দা স্নান আৰু নম গ্ৰহ দিম উপগ্ৰহী ভোগ নম আচল জল দাম বাদ্যং নম দুইবাৰ জল দাম ও মাছমণি নম আৰু প্ৰদান স্নানী নম। তাৰপাছত স্নাতক শিক্ষাবৰ্ষত নাম ভৰ্তি কৰিছিল যদিও আৰ্থিক দৈন্যতাৰ বাবে স্নাতক ডিগ্ৰী লোৱাৰ পৰা বঞ্চিত হৈছিল, কিয়নো অতি সৰুতেই দেউতাৰ পিতৃবিয়োগ হৈছিল। ইয়াৰ পিছতে কৃষি কৰ্মত জড়িত হৈ পৰিয়ালৰ সমস্ত দায়িত্ব মূৰপাতি লোৱাৰ লগতে এজনী বাইদেউ আৰু দুজনীকৈ ভনীয়েকক বিয়া দিয়াৰ দৰে গধুৰ দায়িত্ব পালন কৰিছিল। লাহে লাহে পশ্চিম নলবাৰী অঞ্চলত পৰিচিত হয় এজন কৃষক হিচাপে। কেইজনমান বন্ধুৰ সহায় লৈ কৃষি কৰ্ম কৰি ঐতিহাসিক নদলা বজাৰত বিভিন্ন ধৰণৰ শাক পাচলি, ধান মাহ আদি বিক্ৰী কৰি চলাই নিছিল পৰিয়াল। 1977 চনৰ 7 মাৰ্চত যুগ্ম জীৱনৰ পাতনি মেলে আৰু এজন এজনকৈ 4 সন্তানৰ পিতৃ হৈ সংসাৰ চলাই নিছিল কৃষি কৰ্মৰে। অৱশ্যে কপালৰ লিখন নাযায় খণ্ডন। 1985 চনত নিজৰ প্ৰতিভা তথা শিক্ষাৰ বাবে লাভ কৰে চৰকাৰী চাকৰি, প্ৰাথমিক বিদ্যালয়ত শিক্ষকৰ চাকৰি। তাৰ আগতে কেইবাবাৰো শিক্ষকৰ চাকৰি পাইছিল যদিও ঘৰৰ পৰা বহু দূৰলৈ যাবলগা হোৱাৰ বাবে সেই চাকৰি প্ৰত্যাখ্যান কৰিব লগা হৈছিল। লাহে লাহে ঘৰখনলৈ আহিল এক আনন্দৰ বন্যা। নিজৰ 4 সন্তানক শিক্ষা দীক্ষাৰে শিক্ষিত কৰাৰ লগতে নিজৰ উপাৰ্জনেৰে 1991 চনত নিজাকৈ অলপ মাটি ক্ৰয় কৰে। কিন্তু চাকৰিৰ টকাৰে ঘৰ চলাই 4 জনকৈ ল'ৰা ছোৱালীক পঢ়াই নিজে ক্ৰয় কৰা মাটিত ঘৰ এটা বন্ধাৰ সপোনে দিন পূৰণ কৰিলে 1996 চনৰ 15 ডিচেম্বৰত।
ओम किंचित पिंडं भारत भू भगाय मत्स्य कुर्म नर सिंह नरस्य बामन राम राम स बुद्ध कलुष तेन स देव दिव्य पितृष महादेश नम साहुचय निष्ठ भगवान नमो विष्णु नमो रस गोमित्र चिंचित जगत सौर माघ माति मकर आती तेज भास पड़े कृष्ण विषय पूर्ण পূর্ণ দিধ একস্মিন ভারতীয় বিশ্বমণ্ডি বসরিত কাশ্যপ পিতু নবীন চন্দ্র বর্মণ পিতৃ সম্পাচরিত মৃতাহার বিহিত একলিশ সাধ্য পিণ্ড দানম আস্তিন্নম কুশবরী পিণ্ডম দিব্যম নম দে আছে ধুনিয়াকে বসিব দে দে সুন্দরজি দিন বাগরি গল 2004 চনৰ পৰা কিছু পৰিমাণে শাৰীৰিকভাৱে অসুস্থ হৈ পৰাত নিজ ভাতৃয়ে ডিব্ৰুগড়লৈ নি চিকিৎসা কৰি সুস্থ কৰি ঘৰলৈ লৈ আহে আকৌ আগৰ দৰে স্কুললৈ নিয়মীয়াকৈ অহা যোৱা কৰে এইদৰে 2007 চনৰ 30 জুনত অৱসৰ গ্ৰহণ কৰি ঘৰতেই ব্যস্ত হৈ পৰে ঘৰৰ ইটো সিটো কিছু কামত 2012 চনৰ জানুৱাৰী মাহৰ প্ৰথম ভাগৰ পৰাই গুৰুতৰভাৱে অসুস্থ হৈ পৰাত গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত ভৰ্তি কৰা হয় যদিও 18 জানুৱাৰীৰ নিশা এই সংসাৰৰ পৰা বহু আত্মীয় স্বজনক এৰি গুচি যায় অজান ধামলৈ মাথো এৰি যায় কিছু স্মৃতি আপনজনলৈ বসন্ত নেক্সট টু দ্য গ্ৰীষ্ম শৰত হেমন্ত শীত বসন্তভ্যং পুষ্পং নম পানীখিনি যায় বাদ্য নম আচমন স্নানিং নম এতান্য আচাৰিত ঘৰচৰ গণ্ডপুষ ওম স্বস্থ ঋতুভৈ নম হাতযোৰ কৰা তুমি ওম বসন্ত আয় নম সভ্যা গ্ৰীষ্ম ঈশ্বৰ নম নম শৰত নম হেমন্ত শিশিৰ ভৈষ নম নম সম্বৎসৰী কি ভৈষ দিৱস ভৈ পুনৰ নম নম এ হৈছে ঘূৰিবা ওম হৰি ওম হৰি পিণ্ডে সতে স্বপকৰ্ণং স্তাম্বুলম পিণ্ডৰ ওপৰত তামোল বান্ধে দে এইযোৰা দেতে জল দা পিণ্ডে সতে স্তাম্বুলম পিণ্ডে এসতে উপকরণ এ আপেল বিগুলো দেয় এটুও দেয় এটুও দেয় কলটুও দেয় এইটু কল দেয় নাচল এইও দেয় দিছে না আচ্ছা এখন খাওয়া বস্তু থাকক আচ্ছা জল আসল দেয় পিণ্ড জীয়াই থকাৰ সময়ত বন্ধু পৰিয়াল বংশৰ সকলোৰে বাবে সন্মানীয় আছিল ভাতৃৰ লগত থকা সম্পৰ্ক আজিও অঞ্চলটোৰ উদাহৰণ হিচাপে বহুতেই কয় ভালটো ভাল বুলি কৈছিল আৰু বেয়াটো বেয়া বুলি কৈছিল তেলমাৰা স্বভাৱৰ কথা কাৰো লগত নকৈছিল সৰুক মৰম কৰিছিল ডাঙৰক সন্মান কৰিছিল আৰু সমনীয়াৰ লগত মিলিজুলি থাকিবলৈ তেখেতৰ ব্যৱহাৰৰ পৰাই শিকিব পাৰিছিল বহুজনে আনহাতে শিক্ষক হিচাপে চাকৰিকালত অধিককাল গোটেইকাল বুলি ক'ব গত পাৰি প্ৰয়াত প্ৰধান শিক্ষক যোগেন্দ্ৰনাথ গোস্বামীৰ লগত তেখেত প্ৰধান শিক্ষক আছিল তাৰপিছত দেউতা সেই স্থান অধিকাৰ কৰিছিল তেখেত ৰিটায়াৰ হোৱাৰ পিছত তেখেতৰ লগত সম্পৰ্ক আছিল ভাতৃৰ দৰে লগতে সেই অঞ্চলৰ প্ৰতিখন ঘৰৰ লগত আজিও আমাৰ সম্পৰ্ক অটুট আছে ঠিক তেতিয়াৰ দৰে দেউতাই পঢ়োৱা ছাত্ৰ ছাত্ৰীবোৰ অভিভাৱকৰ মুখত আজি দেউতাৰ প্ৰশংসা শুনিবলৈ পাওঁ যিটোক লৈ আমি আজি গৌৰৱ অনুভৱ কৰোঁ দেউতা আমাৰ মাজৰ পৰা আঁতৰি যোৱা এটা দশক অৰ্থাৎ 10 বছৰ হ'ল দেউতা নোহোৱা হোৱাৰ পিছত সুখে দুখে বাকীবোৰ আমি এনেকৈ আছোঁ বহুত ধুমুহা পাৰ হৈ গ'ল তথাপিও আমি স্থিৰে আছোঁ ঠিক আগৰ দৰে আমাৰ দেউতাই দেউতাক দিবলৈ আমাৰ একো নাই মাথো তেখেতলৈ শ্ৰদ্ধা আৰু মৰম সদায় তেখেতৰ মৃত্যুতিথিত এইদৰে আত্মীয় স্বজনে পালন কৰি এপাহি পুষ্প ধূপধূনা জ্বলাই তেখেতৰ বিদেহ আত্মাৰ শান্তি কামনা আগে তো ভাই এই পিতা ও বাবা
প্রসর্ষে কৃতং শ্রাদ্ধ তয় অর্থে তৃপ্তির স্থান গঙ্গা গয়ায়াম শ্রাদ্ধ কৃতি যৎফল তৎফলমস্তু। এটু তুলিল জল দিল মই সব দিছোঁ এই চাউল ফুল কল চলাইছোঁ অ মা কৃষ্ণং ৰজসা বৰ্তমানো নিবেশন মৃত্যুঞ্জন হিৰণ্যং সবে জানি দেৱগানী ভৱন বিশ্বান এই সূৰ্যৰ ঘ আদিত্যাগ্ৰহাই নামৰ গাখীৰ মাটি বাকীদা আকটো যা পাৰ আগত জনালো দে আগত জনাছোঁ আগত জনাছোঁ বাকীদা দে দুইবাৰ জল দা আসমনিয়ং নম আৰম্ভতে স্নানিয়ং নম থতমাতি হাতযুৰগৰাম জিতন্দে পুঞ্জলী কক্ষং নমস্তে বিশ্বভাৱন নমস্তে হৃগেশ মহাপুৰুষং গোবিন্দ নম ব্ৰহ্মণ্য গোব্ৰহ্মণ্য হিতাশ জগদিত প্ৰকৃষ্ণায় গোবিন্দ পিতা স্বৰ্গ পিতা ধৰ্ম পিতা হি পৰমং তপ প্ৰীত হি প্ৰতিমা পুণ্যে প্ৰিয়ন্তে স্বৰ্গদেৱতা ওম তৎসৎ ওম তৎসৎ ওম হৰি ওম হৰি ওম হৰি কুৱেং।